อันนี้เราไปกันเลยไปนี่ได้ดับหันละกี่สิบสามคนเมื่อกี้เซ็งละเลี้ยววันนี้ได้ดับหันละฮะพัสตัวนี้บุญนี่ไปเลยGood morning. Hello, good morning. মানে কি ভিডিওটো বা কেতিয়া গৈ আছে না জানো আবেলিও দি আছো মানে ভিডিও বৰ্তমান হন্ডিয়া পৰত হন্ডিয়া টাইমত সো হেলো এভৰিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল লিটল দাস আৰু ফাসলাই লৈছো পজাও ঠিক নাই গাইস তেনেকৈ ব্লগ হৈ আছে মানে সো অলমান ফাস্ট কাম আছে লাস্ট বকত গম পাইছে বাইকখন ঠিক কৰিব দিছিলোঁ মোৰ পুৰণা বাইকখন সেইখন ঠিক কৰাত যিহেতু অলপ চাই আহোঁ কিমান দূৰ আগবাঢ়িল তাৰপিছত সেইখনো যদি পাৰোঁ আজি লৈ আহিম আৰু নোৱাৰিলে আৰু বেলেগ কিনা আনিম আৰু এতিয়া বজাৰো কৰিব লগা আছে ফাৰ্ষ্ট আনন্দ বজাৰলৈকে যাওঁ তাৰপিছত বাৰু লগ পাইছোঁ গাই এতিয়া যাব লাগে সেই কিবা এইখানে লৈ পাইছিলোঁ চৰি ঠাণ্ডা দি আছে অলপ অলপ বাইক চলালে ঠাণ্ডা লাগি যায় গাইছে সেইকাৰণে টুপি দিলোঁ গৰমে লাগক ঠাণ্ডা লাগিব দিব নোৱাৰোঁ জল লাগি গাছ ওলাই দিলোঁ ঘৰৰ পৰা আৰু মামু যাব তাকো ৰখি আছোঁ বা ইমান লেট মানে তাৰ পূৰা ফুল ফুলাইছে দেখোঁ লাইন চাইন লাগি আছে তিনিটা চাৰিটাৰ লগত থাক লগা হোৱা নাই তোক তেতিয়া কৈছোঁ না এক ঘণ্টা ৰখিলোঁ মই নাপায় ধন ভিডিঅ' কৰিব নাপায় দেই কামটো আছে বাইকৰে চাওক কিমান দূৰ আগবাঢ়িছে সেইটো চাই উঠি ধুনীয়াকৈ ওলাই যাওক দে মানুহো বহুত বেষ্ট একদম মানে বহুত মানুহ একেবাৰে নিজৰ নিজৰ বস্তু লাগে ন সেইটো আহিবই আমি যেনেকৈ আহিছোঁ ঠিক তেনেকৈ আৰু হৈ গ'ল মানে সন্ধ্যাটো ঠিক কৰি ল'লোঁ যিহেতু মাঘ বিহু আহি আছে আৰু নতুন বছৰ সেইটো ঠিক কৰি মানে কি গা ধুনাব ভাল লাগে ন সেইকাৰণে ত' ভাল কৰি ল'লোঁ এইটো সেইটো আৰু টেনশ্যন পূৰা গা ধুনিব পাৰিম আৰু গৈ থাকোঁ এতিয়া আৰু বাইকখন আজি আবেলিলৈকে পাই যাম চাগে যদি পাই যাওঁ ব্লগততো পাই যাওঁ গমে পাই যাব সেইখিনি কথা এতিয়া আৰু শালবাৰী যাব লাগে গাড়ীত কষ্টে কষ্ট আৰু খুৰা মাজতে ৰখাই দিছে চকে ওলাই গেছ আৰু তাৰ পৰা আহিলোঁ বজাৰৰ পৰা আৰু কাম চাম গোটেইখিনি হৈ গ'ল এইপিনে ছানছেট হৈ আছে বাৰু ৰিল চিল বনালোঁ কিবা কিবি আৰু এইপিনে এইপিনে সূৰ্য ওলাই মানে অস্ত গ'ল এইপিনে জোনবাই ওলাই গ'ল চ' পূৰ্ণিমা আহিছে আৰু সেইকাৰণে চ' যি কি নহওক কালি লগ পাম কালি গেছ বাইকখন পাই যাম ফাইনেলি চ' সেইটো ব্লগ বাৰু একেলগে হৈ যাব সেইকাৰণে এতিয়া অলপ কিবা কিবি খাই লওঁ আজি আৰু ব্লগ নকৰোঁ গাইছ লগ পাই আছোঁ দা নেক্সট ডে আজি নেক্সট ডে গাইছ চ' যি কি নহওক নেক্সট ডে হ'লেও মানে ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ যিহেতু মানে বাইকখন পোৱা নাই আৰু এতিয়া বাইকখন পাম আৰু আবেলিলৈকে আনিম বাৰু এতিয়া অলপমান সৰু বেটাত কাম আছে সৰু বেটালৈকে যাওঁ তাৰপিছত আহি ডাইৰেক্ট বাইকখন ল'ম আৰু গাড়ীখন হৈছে কিন্তু এতিয়া মানে অলপমান কাম আছে সৰু বেটাত কামটো কৰি আহোঁ তাৰপিছত বাইকখন ল'ম চ' গাইছ চাই থাকক অলপ গৈ থাকোঁ আগতে সৰু বেটা তাৰপিছত লগ পাই আছোঁ তেল বৰাম এতিয়া এইটো একো নকৰোঁ মানে এইটো দেখাই দিবি হা কিমান বুজি পাই নাচাওঁ বুজি নাপালে এইটো দেখাই দিছোঁ আপোনাক বুজি নাপালে দাদা মানে বুজি নাপালে মানে এইটো 200 বুলি আৰু কোনে কোনে বুজি পাইছে কমেণ্ট কৰি জনাবচোন ত' যি কি নহওক এতিয়া গৈ থাকোঁ আৰু আহি পালোঁ কৰোঁ বেটা ইয়াতে অলপ কাম আছে আৰু এইখিনি পূৰা চেকিঙে চেকিং গাই যায় চাওক বেৰিকেট চেৰিকেট কিবা কিবি দি দিছে আৰু তাৰপিছত পূৰা মজাকৈ মানে যদি হেলমেট নিপিনে আপুনি থাকিব যায় আৰু ইয়াতে সৰু বেটা পাই গ'লোঁ ইয়াতে কামটো কৰি লওঁ মোৰ তাৰপিছত আৰু ওলাই যাম আৰু গাই Two hours later. হৈ গ'ল বাইকখন বাৰু পিছত ভালকৈ দেখুৱাই আছোঁ কি কি খৰচা আছে গোটেইখিনি কৰি আছে কিনে পৰ্চটো আছে তেলটো নৰিল ব'ল ঘৰত যাব লাগে আনিলে পাই গ'লো গাই ব'ল বঢ়িয়া লাগি আছে মানে বহুত দিনৰ মূৰত আৰু এইখানে ৰাইড কৰিম চাগে এতিয়া মানে খালি যাব লগা আছে বাৰু সেইটো লগ বেলেগকৈ আহিব কিবা এটা ভাল লাগি আছে চাওকচোন বেলেগে চলালেও মানে কিবা এটা ভাল লাগে আৰু এইখন বাইক মোৰ মানে কি ক'ম আৰু বাৰু গাইছ লগ পাই আছোঁ ঘৰত বেছি মই চলোৱাই নাই এতিয়ালৈকে এইখন বাৰু লাভ পিছত চলাম ত' এতিয়া ঘৰত গৈ থাকোঁ গাইছ সেইফালে ঘৰ আৰু এইপিনে বাইকখন পূৰা ৱাছ কৰি দিলোঁ আৰু এইখন গামোচাখন দিলোঁ যিহেতু বহুদিন চলোৱা নাই অলপ সন্মান দিছোঁ গাইছ গামোচাখন অলপ কেইদিনমান বান্ধি থৈ দিম ইয়াতে চ' ধুনীয়াকৈ আৰু এতিয়া অলপমান মটৰ ব্লগিং কৰোঁ এনেই ওলাই যাওক গাঁৱৰ ফালে চলাই চাওক কেনেকুৱা কি হৈছে মইতো চলোৱাই নাই ত' ব'লক গাইছ লগ পাইছোঁ মটৰ ব্লগিঙত ওলাই গৈ চলাই দিলোঁ ঘৰৰ পৰা আৰু এতিয়া
আৰু এটা এইখন বাইক চলাই আছো। একচুয়ালি ইয়াৰ মিটাৰটো অলপমান বেয়া হৈ আছে গাইজ, সেইকাৰণে বাৰু ইয়াতে আপোনালোকে একো দেখা পোৱা নাই। ত' এইটো অৰ্ডাৰ দিছোঁ বাৰু আহি পাব লাহেকৈ, এতিয়া কিমান স্পীডত আছে ফিউল কিমান আছে একো গমেই নাপাওঁ মানে। ত' যি কি নহওক অলপ এডজাষ্ট কৰি লৈছোঁ আৰু মাউণ্ট এংগেলটো বা কেনেকুৱা হৈছে একো নাজানো বাৰু। জাষ্ট এনেই পথাৰৰ পৰা আহিম আৰু ভিডিঅ'টো শেষ কৰিম গাইজ। অলপ চলাই চাইছোঁ, চলাই ভালে লাগি আছে, কিন্তু বৰ্তমান যিহেতু ইঞ্জিনৰ কিবা কিবি কাম আছে সেইকাৰণে 50ৰ ওপৰত মানে চলোৱা নাই, সেইকাৰণে আৰু। বাকী বাইকৰ স্পীড লাগি আছে বঢ়িয়া একদম। ত' আগলৈকে যাওঁ, দুটামান ফটো ক্লিক কৰোঁ গাইজ, আৰু ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ফ'ল' কৰিব, আজি পূৰা পিকচাৰ দি দিম। ত' গৈ থাকোঁ এতিয়া, এই আগত ৰখিম আৰু ওলাই যাম। আৰু এইপিনে চাওক পূৰা সৰিয়হ কি ধুনীয়াকৈ ফুলি আছে, হালধীয়া কি মজা লাগি আছে চব। আৰু এইপিনে বৰা বৰা কিবা কিবি কৰি আছে। ত' গৈ থাকোঁ আগলৈকে। সেইখনে হৈছে বাইকখন, বাৰু আগতে বাৰু দেখা পাইছে, তথাপিও ভাল কৰি অনাৰ পিছত আৰু বঢ়িয়া লাগি আছে চাওক। এইপিনে গামোচা গামোচা কিবা কিবি দি দিছোঁ, যিহেতু বহুদিন চলোৱা নাছিলোঁ, প্ৰায় ছয়মাহমান চলোৱাই নাই। এইপিনে চাওক এটা শ্বৰ্ট চাই লওক, তাৰপিছত লগ পাই আছোঁ আৰু। চ' ৰাইট গাইজ, দেখা পালে দুটামান শ্বট আৰু ইপিনে পাছ পিছপিনে আছে বাইকখন। চ' ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। জাষ্ট মানে এইখন বাইক মানে কিবা অলপ বেলেগ ভাবিছিলোঁ, সেইটো ব্লগত নহ'ব বাৰু, নেক্সট ব্লগত নাইবা তাৰ আগ পিছৰ ব্লগত কিবা এটা দেখা পাব ধামাকা। চ' যি কি নহওক ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। বাইকখন পূৰা বঢ়িয়া হৈ আছে, কিন্তু বেছি স্পীডত চলাব পৰা নাই যিহেতু ইঞ্জিনৰ কিবা কিবি কাম আছিল। চ' গাইজ এতিয়া আবেলি হৈ আছে, মানে অলপ চলাই চালোঁ, ভালে লাগি আছে। পিছলৈ গম পাম বাৰু কিমান কি কি হৈ আছে, যিহেতু নতুন বস্তু। চ' যি কি নহওক নতুন মানে কি, যিহেতু নতুনকৈ আৰু কিবা কিবি কৰা খাইছে সেইকাৰণে। চ' যি কি নহওক ভিডিঅ'টো ইয়াতে কৰোঁ। যদি ভিডিঅ' ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰক, আৰু সদায় নিচিনাকৈ কম গাইজ কষ্ট মই কৰি যাওঁ, আপোনালোকেও মৰম দিয়ক। চ' আজিলৈ বাই বাই গাইজ, নেক্সট ব্লগ এণ্ড নেক্সট ৰাইড, বাই বাই।